নমস্কার আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি এটা নতুন ভিডিঅ' পুনৰ এবাৰ আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আৰু এই ভিডিঅ'টোত আমি কথা পাতিম নৰসিংহ পাতৰ উপকাৰিতাৰ বিষয়ে বিশেষকৈ এই নৰসিংহ পাতৰ বহুতখিনি উপকাৰিতা আমাৰ শৰীৰৰ ওপৰত থাকে তাৰে ভিতৰত শৰীৰৰ ভিতৰৰ ফাংচনখিনি ঠিক কৰিবলৈতো ঠিক কৰেই তাৰ উপৰিও আমাৰ চুলি ছাল ইত্যাদিৰ বাবে এই নৰসিংহ পাত বহু ক্ষেত্ৰত উপযোগী হয় আৰু সেইবাবে আজি এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আনিছোঁ য'ত আমি কথা পাতিম বিভিন্ন বেনিফিটছৰ ওপৰত এই নৰসিংহৰ পাতে কেনেধৰণে আমাক সহায় কৰে আহক তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ আগতে জনাই থওঁ যদি ভিডিঅ'টো ভাল পায় আপোনালোকে শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ প্ৰথমটো যিটো প্ৰপাৰ্টি হৈছে এই নৰসিংহ পাতৰ সেইটো হৈছে এণ্টি ডায়েবেটিক প্ৰপাৰ্টি অৰ্থাৎ ডায়েবেটিছ ৰোগীৰ বাবে ই বহুখিনি ক্ষেত্ৰত সহায় কৰে কেনেধৰণে সহায় কৰে এতিয়া আমি জানিবলৈ চেষ্টা কৰিম নৰসিংহৰ পাতত বহুত হাই পৰিমাণে ফাইবাৰ থাকে আৰু এই ফাইবাৰ থকাৰ বাবে আমাৰ যিবোৰ খাদ্য আমি খাই থাকোঁ সেই খাদ্যসমূহ লাহে লাহে ডাইজেষ্ট হয় আৰু যিহেতু ই লাহে লাহে ডাইজেষ্ট হয় আমাৰ তেজত ব্লাড চুগাৰ লেভেলটো লাহে লাহে বাঢ়ে আৰু সেইবাবে চুগাৰ লেভেলটো স্পাইক নকৰে বা পটককৈ বাঢ়ি নাযায় খাদ্য খাওঁতে আৰু সেইকাৰণে কোৱা যায় যে ইয়াত এণ্টি ডায়েবেটিক প্ৰপাৰ্টি থকা বুলি এই নৰসিংহ পাত ডায়েবেটিছ ৰোগীয়ে বিভিন্ন ধৰণে খাব পাৰে চাটনি বনাই খাব পাৰে বা কেতিয়াবা কেঁচাকৈ 4-5টা পাত চুবাই খাব পাৰে আৰু লগতে নৰসিংহৰ জোল হিচাপেও খাব পাৰে দ্বিতীয়টো উপকাৰিতা হৈছে ডায়েৰিয়া বা ডিচেণ্ট্ৰিৰ ক্ষেত্ৰত নৰসিংহৰ পাত বহুত ভাল হয় অকল ডায়েৰিয়া ডিচেণ্ট্ৰিতে নহয় লগতে কনষ্টিপেশ্যনৰ প্ৰব্লেম থাকিলেও এই নৰসিংহ পাতে সহায় কৰিব পাৰে কাৰণ এই নৰসিংহৰ পাত আমাৰ পাকস্থলীৰ বাবেও বহুত ভাল হয় আৰু লগতে ডাইজেশ্যন কৰিবলৈও ই বহুতখিনি আমাক সহায় কৰে ডায়েৰিয়া বা ডিচেণ্ট্ৰি হৈ থাকিলে বা বহুত দিনৰ পৰা এনেকুৱা প্ৰব্লেমত ভুগি থাকিলে আপোনালোকে নৰসিংহৰ জোল খাবলৈ চেষ্টা কৰিব নিশ্চয় আপোনালোকৰ পেটৰ অসুখ বহুতখিনি ভাল হৈ আহিব ইয়াৰ পিছৰটো উপকাৰিতা হৈছে আমাৰ চুলিৰ ওপৰত নৰসিংহ পাত চুলিৰ বাবে বহুত বেছি ভাল হয় বিশেষকৈ আজিকালি যিবোৰ সাধাৰণ সমস্যা আমাৰ চুলিৰ হৈ থাকে যেনেকৈ ধৰি লওক সময়তকৈ আগত চুলি পকি যোৱা চুলি ফাটা আৰু লগতে চুলি সৰা আৰু খুব বেছিকৈ ডেণ্ড্ৰফৰ প্ৰব্লেম হোৱা মূৰৰ তালুত খজুৱতি হোৱা এই সকলো ক্ষেত্ৰতে নৰসিংহৰ পাতটো বহুত বেছি দৰকাৰী হয় এতিয়া এই নৰসিংহৰ পাতটো আমাৰ চুলিৰ ক্ষেত্ৰত কেনেধৰণে ব্যৱহাৰ কৰিব লাগে তাৰ বাবে আপোনালোকে যি তেল ব্যৱহাৰ কৰে সাধাৰণতে ছাজেষ্টেড যিটো তেল হয় সেইটো হৈছে নাৰিকল তেল নাৰিকল তেল অলপ কুহুমীয়া গৰম কৰি ল'ব আৰু তাত কেইটামান 6-7টামান নৰসিংহৰ পাত ভালকৈ বইল কৰিব আৰু সেই নৰসিংহৰ পাতকেইটা ক'লা হোৱালৈকে বইল কৰিবলৈ চেষ্টা কৰিব আৰু যেতিয়া ক'লা হৈ যায় তেতিয়া সেই তেলটো চেকি পেলাই ঠাণ্ডা হ'বলৈ দিব লাগে আৰু তাৰপিছত ভালকৈ মূৰৰ তালুত মালিচ কৰি দিব লাগে নৰসিংহ পাতৰ এনেকুৱা গুণ আছে যি আমাৰ প্ৰি মেচিয়ৰ হেয়াৰ অৰ্থাৎ পকা চুলি ঠিক কৰাৰ ক্ষমতা বহুতখিনি ইয়াত আছে বিশেষকৈ ইয়াক দৰৱ হিচাপেও বহুতে ব্যৱহাৰ কৰে পকা চুলি ঠিক কৰিবলৈ বা ফটা চুলি ঠিক কৰিবলৈ ইয়াৰ পিছৰটো উপকাৰিতা হৈছে কলেষ্ট্ৰলৰ ওপৰত কলেষ্ট্ৰলৰ বিভিন্ন প্ৰব্লেম যেনেকৈ ট্ৰাইগ্লিচাৰাইডছ বাঢ়ি থকা বা HDL কমি থকা বা LDL বাঢ়ি থকা এইকেইটা সমস্যাই সাধাৰণতে কলেষ্ট্ৰলৰ প্ৰব্লেম সৃষ্টি কৰে আৰু যদি কলেষ্ট্ৰলৰ প্ৰব্লেম আপোনালোকৰ শৰীৰত আছে তেনেহ'লে নৰসিংহৰ পাত নৰসিংহৰ জোল এই সকলোখিনিয়ে বহুতখিনি সহায় কৰিব কাৰণ ই আপোনাৰ HDL বঢ়াবলৈ সহায় কৰে HDL বাঢ়ি গ'লে ই অট'মেটিকলি LDL কমাবলৈও সহায় কৰে আৰু ট্ৰাইগ্লিচাৰাইডছ কমিবলৈও সহায় কৰে HDLটো হৈছে ভাল কলেষ্ট্ৰল যিটো আমাৰ শৰীৰত বহুত বেছি প্ৰয়োজন আৰু এই HDL বঢ়াব পৰা ক্ষমতা এই নৰসিংহৰ পাতত আছে ইয়াৰ পিছৰটো উপকাৰিতা হৈছে যে ইয়াত এণ্টি অক্সিডেণ্টছ প্ৰপাৰ্টি আছে অৰ্থাৎ আমাৰ বিভিন্ন ধৰণৰ পলিউশ্যন বা বাহিৰৰ পৰিৱেশৰ বাবে হোৱা শৰীৰৰ যিখিনি অপকাৰ অক্সিডেটিভ ষ্ট্ৰেছ বুলি যিটো কওঁ সেই অক্সিডেটিভ ষ্ট্ৰেছ কমাবলৈ এই এণ্টি অক্সিডেণ্টছ থকা নৰসিংহৰ পাতে বহুতখিনি সহায় কৰে আৰু লগতে ৱেইট লছৰ ক্ষেত্ৰতো ই বহুতখিনি সহায় কৰিব পাৰে তাৰ উপৰিও ইমিউনিটি বুষ্ট কৰা বা বেক্টেৰিয়াৰ এগেইনষ্টত ফাইট কৰাৰো ইয়াত ক্ষমতা আছে আৰু সেইবাবে চৰ্দি কাহ পানী লগা সঘনাই যদি হৈ থাকে বিভিন্ন ধৰণৰ বতৰ চেঞ্জৰ বাবে যদি শৰীৰত প্ৰব্লেম হৈ থাকে তেনেহ'লে জনা যায় যে আমাৰ ইমিউন ছিষ্টেমটো শ্ল' হৈ আছে বা ল' হৈ আছে যাৰ ফলত আমাৰ শৰীৰে ফাইট কৰিব পৰা নাই আৰু সেই ইমিউন ছিষ্টেম ষ্ট্ৰং কৰিবলৈ নৰসিংহৰ পাত আমি খাব লাগে তাৰ পিছৰটো উপকাৰিতা হৈছে স্কিনৰ ওপৰত স্কিনৰ ওপৰতো এই নৰসিংহ পাতে বহুতখিনি সহায় কৰে বিশেষকৈ স্কিন এলাৰ্জি খজুৱতিৰ যদি থাকে বা কিছুমান ইৰিটেশ্যন যদি হয় কেতিয়াবা দাগ থাকি যায় হাতে ভৰিয়ে আগতে পুৰাৰ যদি দাগ থাকে বা কিছুমানৰ এনেই খজুৱাই খজুৱাই ৰঙা পৰি যায় তেনেকুৱা ধৰণৰ এলাৰ্জি প্ৰব্লেম যদি আছে তেনেহ'লে নৰসিংহ পাতৰ পেষ্ট বনাই পেলাই লগালেও যেনেকৈ নিম পাতে কাম দিয়ে তেনেধৰণে নৰসিংহৰ পাতেও বহুতখিনি কাম দিয়ে
এই নৰসিংহ পাতে লিভাৰ ডিটক্সিফাই কৰিবলৈও বহুতখিনি সহায় কৰে। লিভাৰৰ যিখিনি এনজাইম, সেই এনজাইমখিনি যাতে সঠিককৈ ওলায় সেইখিনিৰ ওপৰতো সহায় কৰে। আৰু তাৰ উপৰি আমাৰ বিভিন্ন ধৰণৰ খাদ্যত মিক্স হৈ থকা পেষ্টিচাইডছ ইত্যাদি বস্তু যেতিয়া আমাৰ লিভাৰত ফিল্টাৰ হয়গৈ আৰু লিভাৰখন টক্সিক কৰি পেলায়, সেই টক্সিক লিভাৰো ডিটক্সিফাই কৰিবলৈ বহু ক্ষেত্ৰত এই নৰসিংহ পাতে সহায় কৰে। চকুৰ দৃষ্টিশক্তি বঢ়াবৰ বাবে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বহুতখিনি কাম দিয়ে আৰু ডাঙৰৰ ক্ষেত্ৰতো বহুতখিনি কাম দিয়ে। চকুৰ দৃষ্টিশক্তি ভালকৈ ৰাখিবৰ বাবে যিখিনি ভিটামিনৰ প্ৰয়োজন হয় সেই সকলোখিনি ভিটামিন এই নৰসিংহ পাতৰ দ্বাৰা আমি পাব পাৰোঁ। আৰু শেষত এনিমিয়াৰ যিটো প্ৰব্লেম থাকে, RBC কাউণ্ট কমি থাকে, সেই ক্ষেত্ৰতো এই নৰসিংহ পাতে বহুতখিনি সহায় কৰে, কাৰণ তাৰ দ্বাৰা আমি আইৰণৰ কোৱাণ্টিটিও ইম্প্ৰুভ কৰিব পাৰোঁ। এইখিনি ক'বলগীয়া আছিলে নৰসিংহ পাতৰ বিষয়ে, তাৰ কি গুণ আছে সেইখিনি বিষয়ে জানিবলৈ পাৰিলোঁ। এতিয়া চমুকৈ কৈ দিছোঁ যে কি কি ধৰণে ইয়াক খাব পাৰি। আমি সকলোৱে জানোৱেই অৱশ্যে যে নৰসিংহৰ জোল বনাই খাব পাৰি, লগতে ইয়াক কেঁচা ফৰ্মতো চাটনি কৰি ধনিয়া পাতৰ লগত মিক্স কৰি চাটনি বনাই পেলাই খাব পাৰি কেঁচা ফৰ্মত। আৰু তাৰ উপৰিও চুলিত সানিবৰ বাবে মই অলৰেডি ক'লোৱেই, তেলৰ লগত মিক্স কৰি পেলাই কৰিব পাৰি। ছালত সানিবৰ বাবে ইয়াক আমি পেষ্ট বনাই সানিব পাৰোঁ। আৰু তাৰোপৰি যদি এইখিনিও নকৰে তেনেহ'লে কেঁচাকৈও ৰাতিপুৱা খালী পেটত আপোনালোকে 5টাৰ পৰা 6টা নৰসিংহৰ পাত ভালকৈ ধুই পেলাই চুবাই পেলাইও খাব পাৰে। শেষত আৰু এটা টিপছ দিওঁ যে ই যিহেতু ডাইজেশ্যনৰ ক্ষেত্ৰত বহুতখিনি সহায় কৰে, ইয়াক চফ গুটিৰ লগতো মিক্স কৰি খাব পাৰি ভাত খোৱাৰ পিছত। কেনেধৰণে খাব পাৰি সেইটো হৈছে, নৰসিংহৰ পাত ভালকৈ ৰ'দত শুকুৱাই পেলাই কৰকৰীয়া কৰি পেলাব লাগে। শুকাই দিলে সেইটো কৰকৰীয়া হৈ যায়, শুকাই যায় পাতটো, আৰু তাৰপিছতে চফ ভাজি ভাজি পেলাই চফৰ লগত মিক্স কৰি থৈ দিলে মাউথ ফ্ৰেছনাৰ হিচাপেও কাম দিয়ে আৰু লগতে পেটৰ ডাইজেশ্যনতো খোৱাৰ পিছত বহুতখিনি সহায় কৰে। চফ গুটিৰ নিজৰো এনেকুৱা প্ৰপাৰ্টি আছে যাৰ বাবে ইয়াক খাদ্য খোৱাৰ পিছত খোৱা যায়, আৰু চফৰ লগত যদি নৰসিংহ পাত মিক্স কৰি দিয়া যায় তেনেহ'লে আমাৰ পেটৰ হেলথটো বা পাকস্থলীৰ যিটো হেলথ, সেই হেলথখিনি আমি সদায় ঠিক কৰি ৰাখিবলৈ সক্ষম হ'ম। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে, আৰু যদি ভাল পায় শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ, নমস্কাৰ।